মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি পুনৰ এটি নতুন ভিডিঅ' লৈ আগবাঢ়িছোঁ। নতুন ভিডিঅ'টি হ'ল তোমালোকৰ গণিতৰ পাঠৰ ৪ৰ্থ অধ্যায় দ্বিঘাত সমীকৰণ। দ্বিঘাত সমীকৰণৰ মই কেইটামান প্ৰশ্ন বৰ্ডত লিখি ৰাখিছোঁ। এই প্ৰশ্নকেইটা আমি দ্বিঘাত সমীকৰণৰ প্ৰথম অৱস্থাত জানিব লাগিব। প্ৰথমতে মই দ্বিঘাত সমীকৰণ কাক বোলে সেই বিষয়ে অকণমান কৈ দিছোঁ। দ্বিঘাত সমীকৰণ মানে হ'ল যিবিলাক সমীকৰণৰ চলকৰ উচ্চতম ঘাত 2, সেইবিলাকক আমি দ্বিঘাত সমীকৰণ বুলি কওঁ। দ্বিঘাত সমীকৰণৰ বিশেষ প্ৰশ্ন আমি ইয়াতে আলোচনা নকৰোঁ। কেইটামান জানিবলগীয়া প্ৰশ্ন যিকেইটা তোমালোকৰ এই পাঠটোৰ বেছি প্ৰয়োজন, মেট্ৰিক পৰীক্ষাত লাগিব, গতিকে এই প্ৰশ্নকেইটা তোমালোকে চাব লাগিব। গতিকে মই প্ৰশ্নকেইটা আলোচনা কৰি দিছোঁ। প্ৰথম প্ৰশ্নটো লৈছোঁ, আদৰ্শ দ্বিঘাত সমীকৰণটো কি? আমি উত্তৰত লিখি থৈ দিছোঁ, আদৰ্শ দ্বিঘাত সমীকৰণটো হ'ল ax² + bx + c = 0, a not equal to 0। এইটো হ'ল আদৰ্শ দ্বিঘাত সমীকৰণটো। গতিকে আমি মনত ৰাখিবলৈ চেষ্টা কৰিব লাগিব। 2 নম্বৰ প্ৰশ্ন এটা লৈছোঁ, এইটো MCQ হিচাপে লৈছোঁ মই। ax² + bx + c = 0 এটা দ্বিঘাত সমীকৰণ হ'ব যদি এনচাৰ আমাৰ 4টা দিয়া আছে, তাৰে শুদ্ধ উত্তৰটো বাচিব লাগিব। প্ৰথম এটো দিয়া আছে a <0, b দিয়া আছে a <0, c দিয়া আছে a = 0 আৰু d দিয়া আছে a not equal to 0। এতিয়া আমাৰ যিহেতু দ্বিঘাত সমীকৰণ হ'ব লাগিলে চলকৰ উচ্চতম ঘাত 2 হ'ব লাগিব, গতিকে ax² পদটো সদায় থাকিব লাগিব। গতিকে তেতিয়াহ'লে আমি গম পালোঁ যে a কেতিয়াও 0 হ'ব নোৱাৰিব। সেইকাৰণে আমি দ্বিঘাত সমীকৰণটো ৰাখিব লাগিলে, অৰ্থাৎ x² পদটো সদায় থাকিব লাগিব, তাৰ কাৰণে a সদায় 0 হ'ব নোৱাৰিব। গতিকে a ৰ মান সদায় থাকিব লাগিব। গতিকে শুদ্ধ উত্তৰ হ'ব D। এতিয়া মই 3 নম্বৰ প্ৰশ্নটো লৈছোঁ। 3 নম্বৰ প্ৰশ্নটো হ'ল ax² + bx + c = 0 দ্বিঘাত সমীকৰণটো এটা বিশুদ্ধ দ্বিঘাত সমীকৰণ হ'ব যদি উত্তৰ দিয়া আছে 4টা, তাৰে শুদ্ধ উত্তৰটো আমি বাছি ওলাব লাগে। a হ'ল a = 0, b = 0, c = 0 আৰু a = c। গতিকে আমি a b c d উত্তৰকেইটা দেখুৱাই দিছোঁ। এতিয়া শুদ্ধ উত্তৰটো আমি বাচিব লাগে। বিশুদ্ধ দ্বিঘাত সমীকৰণ হ'ব লাগিলে আমাৰ x² পদটোতো থাকিবই লাগিব আৰু ধ্ৰুৱক পদটো থাকিব লাগিব, অৰ্থাৎ bx পদটো আমাক দৰকাৰ নাই। গতিকে bx পদটো যদি আমি আঁতৰাব লাগে, আমিতো xক আঁতৰাব নোৱাৰোঁ, গতিকে bক আঁতৰালে x নিজে নিজে আঁতৰি যাব। সেইকাৰণে আমি bৰ মান 0 দিব লাগিব। bৰ মান যেতিয়া 0 হ'ব তেতিয়া bx আঁতৰি যাব, তেতিয়া ax² + c থাকিব = 0। তেতিয়া এইটো হ'ব বিশুদ্ধ দ্বিঘাত সমীকৰণ। গতিকে বিশুদ্ধ দ্বিঘাত সমীকৰণ হ'ব লাগিলে এই সমীকৰণটোৰ শুদ্ধ উত্তৰটো আমি মাৰ্ক কৰিব লাগিব B। ঠিক তেনেকৈ 4 নম্বৰ এটা উত্তৰ লৈছোঁ, অৰ্থাৎ প্ৰশ্ন লৈছোঁ, ax² + bx + c = 0 দ্বিঘাত সমীকৰণটোৰ এটা মূল শূন্য হ'ব যদি a = 0, b = 0, c = 0, d a not equal to 0। আচ্ছা, দ্বিঘাত সমীকৰণৰ দুটা মূল থাকে বুলি তোমালোকে জানাই। গতিকে দ্বিঘাত সমীকৰণৰ এটা মূল কেতিয়াবা শূন্য হয় আৰু কেতিয়াবা মূল দুটা বেলেগ বেলেগ হয়। গতিকে এটা মূল শূন্য হ'ব কেতিয়া? এটা মূল শূন্য হ'ব লাগিলে c নাইকিয়া হ'ব লাগিব, অৰ্থাৎ ধ্ৰুৱক পদটো নাইকিয়া হ'ব লাগিব। তেতিয়া আমি এই দ্বিঘাত সমীকৰণটোৰ এটা মূল শূন্য পাম। তেতিয়া আমি c নহা কৰিব লাগিলে কি কৰিব লাগিব? c = 0 লিখিব লাগিব। তেতিয়া শুদ্ধ উত্তৰ হ'ব তোমালোকৰ c, অৰ্থাৎ c = 0 দিলে আমি এই সমীকৰণটোৰ শুদ্ধ উত্তৰটো পাম। গতিকে মই এইকেইটা প্ৰশ্ন এনেকৈ বুজাই দিলোঁ। তোমালোকে এইবিলাক মনত ৰাখিবলৈ চেষ্টা কৰিবা। তোমালোকৰ পৰীক্ষাৰ বাবে দৰকাৰ হ'ব। এনেধৰণৰ প্ৰশ্নবিলাক মেট্ৰিক পৰীক্ষাত আহিয়ে থাকে। গতিকে তোমালোকে এই প্ৰশ্নকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিবা। মই আৰু দুটামান প্ৰশ্ন ল'ম।
প্ৰশ্নকেইটা চাবা। 5 নম্বৰ প্ৰশ্নটো লৈছোঁ। 5 নম্বৰ প্ৰশ্নটো হ'ল ax square x square plus bx plus c equal to 0 দ্বিঘাত সমীকৰণটোৰ ভেদ নিৰূপকটো কি? এনসার হল ভেদ নিরূপকটো হল মই তলত লিখি দিছো b স্কয়ার মাইনাস 4ac এইটো হল দ্বিঘাত সমীকৰণৰ ভেদ নিৰূপক। ভেদ নিৰূপকটো তোমালোকে গম পালা। এই ভেদ নিৰূপকৰ ওপৰত আমি পিছৰ ভিডিঅ'ত কিছুমান প্ৰশ্ন আলোচনা কৰিম, যিবিলাক মেট্ৰিক পৰীক্ষাত আহে। সেই প্ৰশ্নবিলাক আমি সুন্দৰকৈ আলোচনা কৰিম। গতিকে মই আজিলৈ পাঠটো ইমানতে সামৰিছোঁ। গতিকে তোমালোকলৈ মৰম থাকিল। তোমালোকে এই অংকবিলাক যাতে ভালদৰে চোৱা, ভালদৰে যাতে পৰীক্ষাত লিখিব পাৰা।